নমস্কার মই মনমিয়া মোৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছে আজি এটা খুবেই সাধাৰণ আচলতে ৰেচিপিটো ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ যিহেতু থলুৱা ব্যঞ্জন বুলি ক'ব লাগিব বনাবলৈ লৈছোঁ অকণমান শ্বেয়াৰ কৰি দিম আগতে আমাৰ ককা আইতাহঁতে এই ৰেচিপিটো বনাইছিলে আৰু আজিকালি এইবিলাক হয়তো সময়ৰ সোঁতত আচলতে হেৰাই যোৱা নিচিনা হৈছে ভাবিলোঁ আজি অকণমান ট্ৰাই কৰোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ ভিডিঅ'টো চাব মই কি বনাইছোঁ থলুৱা ব্যঞ্জন আজি আৰু ইমানেই এতিয়া যাওঁ কিটচেনলৈ আৰু কেনেদৰে বনাওঁ অকণমান আপোনালোকক দেখাই দিম তেতিয়াহ'লে এতিয়া বলক এইফালে দেখিছে এইখিনি হৈছে মৰাপাত ধৰিব পাৰিছে নাই আপোনালোকে এইখিনি হৈছে মিঠামৰা তিতা আৰু মিঠা দুটা থাকে কিন্তু মই মিঠামৰাটো লৈছোঁ আৰু মই আজি ৰেচিপিটো খুব সুন্দৰভাৱে বনাম ভাবিছোঁ জুতি ল'ম আচলতে আৰু এইফালে পাতখিনি কাটি ল'লোঁ ভালকৈ ধুই চাফা কৰি কাটি ল'লোঁ আনফালে এয়া দেখিছে চাউল চাউলৰ যিটো খুদু চাউল সেইটো ল'লোঁ মানে মই মিক্সিত দুপাকমান ঘূৰাই ল'লোঁ যিহেতু সেইটো চাউল মোৰ ওচৰত নাছিল সেইবাবে আৰু এইফালে থেতেলিয়াই ল'লোঁ ৰচুন আৰু পিঁয়াজ আনফালে পাতি ল'লোঁ এটা কুকাৰ এয়া দেখিছে অকণমান দি দিলোঁ মিঠাতেল আৰু ইয়াতে যিখিনি মই ৰচুন আৰু পিঁয়াজ ৰেডি কৰিছিলোঁ দি দিলোঁ আৰু এতিয়া ইয়াতে দিব পৰা হৈ গ'ল পাতখিনি যিখিনি মিঠামৰা পাত মই কুটি ৰাখিছিলোঁ আৰু এয়া দেখিছে খুব সুন্দৰ হয় আৰু খাই বহুত বেছি ভাল লাগে এনেকৈ কোনে কোনে জুতি লয় কমেণ্ট কৰি মোক জনাবচোন আৰু আনফালে দি দিলোঁ এতিয়া মই যিখিনি চাউল লৈছিলোঁ চাউলখিনি দি দিলোঁ অকণমান মই আন্দাজমতে দিছোঁ নিমখ আৰু দি দিছোঁ হালধি এয়া আৰু আপোনালোকে যেতিয়ালৈকে ভজা ভজা গোন্ধটো নাহে বৰ বেছি টাইম ভাজিব নালাগে খুব বেছি 2 মিনিট সময় ধুনীয়াকৈ ভাজি ল'ব 2 মিনিট সময় আৰু দি দিব পানী এতিয়া মোৰ এইখিনিত পানী দিব পৰা হৈ গৈছে এয়া মই দি দিছোঁ পানী মই বৰ বেছি সৰহকৈ বনোৱা নাই 3 জনৰ জোখৰ বনাইছোঁ আৰু এইফালে দি দিলোঁ ধুনীয়াকৈ পানী আৰু আপোনালোকে কোনে কোনে খাই কমেণ্ট কৰি জনাব এনেদৰে মোৰ এয়া দেখিছে 3 নম্বৰ চিটি আৰু হৈ গৈছে এয়া ধুনীয়াকৈ সিজি গৈছে বৰ বেছি চিটি দিয়াৰ প্ৰয়োজন নাই দুটাটো হৈ যায় বাৰু আৰু এয়া মোৰ ৰেডি হৈ গ'ল আপোনালোকৰ যদি ভাত খাবলৈ ইচ্ছা নাযায় ইয়াৰ এবাটি খাই দিয়ক পেট ভৰি যাব আৰু ট্ৰাই কৰিব ট্ৰাই কৰি মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে আগতে আমাৰ ককা আইতাহঁতে এনেদৰে খাইছিলে অৱশ্যে আজিকালি আমাৰ মায়েও মানে নবনোৱা নহয় বনায় মাজে মাজে আৰু এই ৰেচিপিটো আচলতে মোক মায়ে মনত পেলাই দিলে সেইবাবে ভাবিলোঁ আজি বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ বহুত